ৰদ নৰকা বৰখুণ্ড পৰা ঐশ্বৰিক খনিকৰ পুথিৰ বহুতো কথা। আমি ধৰক নামঘৰ পৰা হওঁতে পদযাত্ৰাই তেওঁক লৈ আহোঁ, কাণত আনো আৰু মূৰত আনো শলাই শলাই, আৰু তেখেতক আনোতে কোনো ভাগৰ অনুভৱ নহয়, তাৰমানে ভাগৰ নালাগে। তেনেকৈ আপোনাৰ ধৰক আমাৰ খনি ডেৰগাঁৱৰ পৰা ধৰক গুৱাহাটীও পাইছোঁগৈ, আকৌ ডেৰগাঁৱৰ পৰা ধৰক মাঘেৰিতেও গৈছোঁ। তেনেকৈ আমি যলৈকে যাওঁ পদপথেই যাওঁ, ভাগৰ অনুভৱ কোনো নহয় বা ভোক পিয়াহৰ কোনো অনুভৱ নহয়। কেনেকৈ পুথিভাগ উদ্ধাৰ হৈছিল, কি ঐশ্বৰিক শক্তি আছে খনিকৰ পুথিত? মানৰ আক্ৰমণতে যেতিয়া মানে আমাৰ অসমখনৰ আক্ৰমণ কৰিছিল, তেওঁলোকে ধন সোণ ঐশ্বৰ্য বিভূতি হৰণ কৰি মানুহ দুনো তেওঁলোকে তেওঁলোকৰ প্ৰতাপত থাকিব নোৱাৰি বাহাৰে ভয়ে আমি পলাই গৈছিলে। এই সময়তে এই পুথিভাগ ৰঙা কাপোৰে বন্ধা আছিলে, তেওঁলোকে সেই পুথিভাগত কি আছে নাজানিলে, কিন্তু লৈ গ'ল। সেই খনিকৰ নামে এতিয়া পুথিভাগৰ এতিয়া অসমত ব্যাপ্ত হৈ আছে, সেই পুথিভাগ তাতে এৰি থৈ গৈছিলে। খনিকৰ পুথিভাগ আচলতে কি, মূৰত লৈ যোৱা বাকচটোত কি কি থাকে জানেনে আপুনি? সবিশেষ চাওক আজিৰ এই বিশেষ প্ৰতিবেদনত। মহিমামণ্ডিত খনিকৰ পুথিৰ অপাৰ মহিমাক আপুনি চাগে যথেষ্ট বিশ্বাস কৰে। পদযাত্ৰাৰে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰা পুথিভাগৰ ঐশ্বৰিক শক্তিক দেখিলে আপুনিও তবত মানিব, স্বতঃস্ফূৰ্তভাৱে মূৰ দুৱো খাই যাব ভক্তিৰ অপাৰ শক্তি দেখি। এতিয়া কথা হ'ল, আপুনি বাৰু জানেনে কেনেকৈ উদ্ধাৰ হ'ল খনিকৰ পুথিভাগ? আচলতে কি কি থাকেনো খনিকৰ পুথিভাগ থকা এই বাকচটোত, বা কি এনেকুৱা অলৌকিক শক্তি আছে যে হাতে হাতে ফল পায় সেৱকীয়ে? এই সকলোবোৰ বিষয় আজি আমি বিশদভাৱে দেখুৱাম এই প্ৰতিবেদনত। আপুনি সংযুক্ত হৈছে ৰিয়াৰ সৈতে আছাম ফ্লেশত, আৰু আগবঢ়াইছোঁ আজি আমাৰ বিশেষ প্ৰতিবেদন। মহিমামণ্ডিত খনিকৰ পুথিৰ বিষয়ে আপোনালোকে চাগে সকলোৱে শুনিছে আৰু সেই মহিমাক চাগে সকলোৱে বিশ্বাস কৰে। আজি আমি আপোনালোকৰ আগত দেখুৱাম খনিকৰ পুথিৰ লগত জড়িত হৈ থকা কেইজনমান লোক, আৰু আমি জানিবলৈ চেষ্টা কৰিম কিদৰে উদ্ধাৰ হৈছিল খনিকৰ পুথি আৰু বৰ্তমান অসমত কিদৰে আচলতে এক আধ্যাত্মিকতাৰ পৰিৱেশ সৃষ্টি কৰিছে এই পুথিয়ে। বৰষুণৰ পানী নপৰা বা ৰ'দৰ তাপেই নুফুৰা খনিকৰ পুথিভাগ অসমৰ দূৰ দূৰণিলৈ পদযাত্ৰাৰে লৈ ফুৰে কেইজনমান বিশেষ ব্যক্তিয়ে। প্ৰায় 10 কেজি ওজনৰ টিনৰ বাকচটো কেতিয়াবা যদি মূৰত, কেতিয়াবা আকৌ কান্ধত লৈ ফুৰা হয় এইদৰে অনায়াসে। কান্ধত লোৱা বিশেষ ব্যক্তিজনে পদযাত্ৰাৰ সময়ত অনুভৱ নকৰে পুথিভাগৰ ভৰ। এয়া যেন এক বিচাৰি নোপোৱা হাতৰ যে এয়া কেনেকৈ সম্ভৱ। সংযুক্ত হৈছে আমাৰ লগত আন এজন ব্যক্তি যিজনে আচলতে শিৰত লৈ খনিকৰ পুথিভাগ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে ঘূৰি ফুৰা আমি পৰিলক্ষিত হয়। সকলোৰে চাগে এখন চিনাকি মুখ, আপোনালোকে সেৱা কৰে, আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কওকচোন, পুথিৰ লগত কেতিয়াৰ পৰা জড়িত হ'ল, বৰ্তমান কিদৰে আপুনি জড়িত হৈ আছে? গোলাঘাট জিলাৰ খনিকৰ গাঁৱৰ খনিকৰ নামঘৰত থকা পুথিভাগ পূৰ্বতে যদিও ঘৰুৱাভাৱে আছিল, বৰ্তমান কিন্তু আধ্যাত্মিক সমলৰূপে ৰাজহুৱা হৈ পৰিছে। সেৱকীয়ে যে মনোবাঞ্ছা কৰে হাতে হাতে ফল পায় বুলি প্ৰকাশ কৰিছে। সাঁচিপথৰ পুথিত বিশেষ ভাষাৰে লিখা পুথিভাগ পাঠ কৰাটো সকলোৰে বাবে সম্ভৱ নহয়। আপুনি জানি আচৰিত হ'ব খনিকৰ পুথি উদ্ধাৰৰ বহুতো ঐশ্বৰিক কথা আছে। আৰু এজন ব্যক্তি সংযুক্ত হৈছে, মই তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। পুথিখন সাঁচি পাথৰ নহয়, আৰু কওকচোন পুথিখনৰ বিষয়ে বহুতো কথা। পুথিখনৰ বিষয়ে মানে কি, আমি ধৰক নামঘৰ পৰা আহোঁতে পদযাত্ৰাই তেওঁক লৈ আহোঁ, কাণত আনো আৰু মূৰত আনো শলাই শলাই, আৰু তেখেতক আনোতে কোনো ভাগৰ অনুভৱ নহয়, তাৰমানে ভাগৰ নালাগে। তেনেকৈ আপোনাৰ ধৰক আমাৰ খনি ডেৰগাঁৱৰ পৰা ধৰক গুৱাহাটীও পাইছোঁগৈ, আকৌ ডেৰগাঁৱৰ পৰা ধৰক মাঘেৰিতেও গৈছোঁ। তেনেকৈ আমি যলৈকে যাওঁ পদপথেই যাওঁ, ভাগৰ অনুভৱ কোনো নহয় বা ভোক পিয়াহৰ কোনো অনুভৱ নহয়।
পুথিভাগৰ যিখিনি ভাষা ভাষাখিনি কি ভাষাত লিখা আছে বা পুথিখন কি ৰূপত আছে বাৰু পুথিভাগ আপোনাৰ বজ্ৰাৱলী ভাষাত আছে হয় আৰু সাঁচিপাতৰ ন সাঁচিপাতৰ আৰু কিমান বিচাৰে যে সকলোৱে যে মনোবাঞ্ছ পূৰণ হয় বুলি কেনেকুৱা ধৰণৰ এটা হেৰি কৰে কি কৈছে কিবা এতিয়া মানে মানুহৰ ভক্তৰ যিখিনি অগাধ বিশ্বাস আছে সম্পূৰ্ণৰূপে হয় বুলি আপোনালোকে প্ৰকাশ কৰিছে নেকি তেওঁলোকে তেওঁলোকে মানে কি আৰু ধৰ আগৰ পৰাই তেওঁলোকৰ তেওঁৰ ওচৰত শলাবন্তি বা ধূপ ধূনা জ্বলাই কিবা এটা ফল পাইছে তাৰমানে ধৰক আমাৰ নামঘৰলৈ যায় বা এইফালে ক'ৰবাত গৃহস্থালী ঘৰলৈ আহিলেও তেনেকৈ চাকি বা ধূপ জ্বলাই আগতে ফল পায় তেনেকৈ আৰু আগৰ পৰা পায়ো আহিছে বাৰু তেখেতৰ ওচৰত ধূপ চাকি জ্বলাই হয় মানৰ দিনৰে এখন সাঁচিপাতৰ পুথি খনিকৰ পুথি কীৰ্তন আৰু ঘোষা দুভাগ আছে যি নেকি বৰ্তমান সময়তো অসমৰ ইমূৰৰ পৰা সিমূৰলৈ তেওঁলোকক শ্ৰৱণ কীৰ্তন কৰা হয় আৰু আমাৰ ভক্তে যি মনোবাঞ্ছা আশা কৰে সকলোখিনি পূৰণ হয় বুলি যথেষ্টখিনি তেওঁলোকৰ বিশ্বাস আছে আমি আশা কৰিম যে মহিমামণ্ডিত খনিকৰ পুথি সদায় সকলোৰে মাজত যাতে হৃদয়ত থাকক আৰু যি মনোবাঞ্ছা সকলোৱে তেওঁলোকে হৃদয়ত ৰাখে সকলোখিনি যাতে ঈশ্বৰে পূৰণ কৰক বুলি আমি একান্তৰে প্ৰাৰ্থনা জনাম খনিকৰ পুথিভাগ উদ্ধাৰ হোৱাটো আছে এক অপাৰ অলৌকিক শক্তি মানুহৰ আক্ৰমণৰ সময়ত মানে ধন সোণ লুটপাট কৰি খনিকৰ পুথিভাগ ৰঙা কাপোৰেৰে মেৰিয়াই সাধাৰণভাৱে এৰি গৈছিল পুথিভাগৰ ঐশ্বৰিক মহিমাৰ বিষয়ে অজ্ঞাত মান সৈন্যই জনাই নাছিল খনিকৰ পুথিৰ মাহাত্মৰ কথা পৰৱৰ্তী সময়ত স্বপ্নযোগে উদ্ধাৰ হ'ল কিদৰে জানো আহক প্ৰতিবেদন প্ৰস্তুত কৰি আছোঁ আমি মহিমামণ্ডিত খনিকৰ পুথি সন্দৰ্ভত আমাৰ লগত আছে যিসকল ব্যক্তিয়ে শিৰত লৈ তেওঁলোকে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ উজনি পা নামনিলৈ তেওঁলোকে পদপথেৰে তেওঁলোকে যাত্ৰা কৰি থাকে সেইসকল লোকৰ লগত আমি সংযুক্ত হৈ সবিশেষ জানিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছোঁ আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ জানিবলৈ বিচাৰিম সেই মহিমামণ্ডিত পুথিভাগ যেতিয়া শিৰত লৈ ঘূৰি ফুৰিব লগা হয় ইমূৰৰ পৰা সিমূৰলৈ দেহলৈ ইমান শক্তি কিদৰে আহে দেহৰ শক্তি মানে আহে তেওঁতো ওজন প্ৰায় 10 কেজিমানেই আছে কিন্তু আমি যেতিয়া মূৰত লওঁ আমি একো গম নাপাওঁ কিমান ওজন আছে আৰু তেখেতৰ মানে শক্তি আমাক তেখেতেই দিয়ে আমি নিজেতো আহিছোঁ বুলি ক'ব নোৱাৰোঁ আমি তেখেতৰ কৃপাতে আহি থাকোঁ আৰু এই গুৱাহাটীৰ পৰা ধৰি মাধুৰীতালৈকে আমি পদপথেই যাত্ৰা কৰোঁ আৰু অসম যেতিয়া প্ৰথম মানে আক্ৰমণ কৰিছিলে মানে আক্ৰমণ কৰোঁতে আমাৰ ককাদেউ ৰাজু ককাৰ ঘৰত আহি মান সময় ধনখন লুটপাট কৰিছিলে আৰু সেই সময়তে মানে ৰাজু ককাক পুথিকিভাগ মানে দি থৈ গৈছিলে আৰু বুঢ়ীগৰাকীয়ে আইগৰাকীয়ে পাই পুথিকিভাগ ভঁৰালৈ গাধিতে থৈছিলে ভঁৰালৈ গাধি থৈছে ৰাতিলৈ পুথিকিভাগে সপোন দেখুৱালে যে আমি শংকৰ মাধৱ দুয়োজনে আছোঁ তুমি আমাক অকণমান ভালকৈ থোৱা তাৰপৰা ৰাতিপুৱা এই বুঢ়ীগৰাকীয়ে মানে আইগৰাকীয়ে পুথিভাগ এই কাঁহী পাতি থোৱা হেঙাৰিত থ'লেগৈ হেঙাৰিত থৈ পেলাই তেওঁ মনত পৰিল কেইদিনমানৰ পিছতে যে আমাকতো পুথিভাগ কিবা এটা দিম বুলি কৈছিলে দিয়াৰ পিছত তেওঁলোকৰ ল'ৰা ছোৱালী নাছিলে দেওঁটোৰে কিবা এটা সতী সন্তান হ'বলৈ পুথিভাগৰ ওচৰতে শলাবন্তি জ্বলাই সেৱা ধৰি তেওঁক ক'লে আৰু এবছৰমানৰ পিছতে তেওঁলোকৰ এটি সতি ল'ৰা পুত্ৰ সন্তান জন্ম হ'ল আৰু ওচৰৰ মানুহে সুধিলে যে তোমালোকৰ সন্তানটিনো কেনেকৈ হ'ল যে আমি পুথিভাগৰ ওচৰতে শলাবন্তি দি কৰি তেওঁকে প্ৰাৰ্থনা কৰিলোঁ এই সন্তানটি হৈছে আৰু তেতিয়া ওচৰৰ মানুহে সদায় ধূপ ধূনা তেওঁৰ গুৰিতে দিয়েহি বা গাঁৱত কাৰোবাৰ সুখ অশান্তি এটা হ'লেও তেওঁলোকৰ গুৰিলৈকে আহে তেওঁৰ গুৰিলৈকে আহে আৰু তেওঁৰ পৰাই সকলো ফল পাইছে আৰু আমি এতিয়া পদপথেই যাত্ৰা কৰি থাকোঁ আমাৰ কোনো গাড়ী মটৰ বা এইবিলাকত উঠোৱা কোনো হেৰি নাই আমি গুৱাহাটী পৰ্যন্ত খোজেৰে গৈছোঁ আৰু আমি তাৰ মাজতে এবাৰ আমাৰ গাঁৱৰ ৰাইজে মানে নামঘৰ ৰাজহুৱা নামঘৰ বনাবৰ কাৰণে খেৰ কাটিবলৈ গৈছিলে খেৰ কাটিবলৈ যাওঁতে আমাৰ ককাক ক'লে যে ককা আপুনি কাইলৈ আমাক জলপানটো খুৱাব লাগিব ককাই আহি আইগৰাকীক ঘৰত ক'লেহি যেনেকৈ কাইলৈ 100মান মানুহে আমাৰ জলপান খাওঁ বুলি কৈছে আমি কি কৰিম সেই সময়তে আমাৰ দুখীয়া আছিলে কোনো তেখেতৰ খুৱা 100 মানুহক খুৱাব পৰা সুবিধা নাই তাৰপিছত আইগৰাকীয়ে ক'লে আপুনি চিন্তা নকৰিব মই জলপান আছেনে নাই চাওঁগৈ তাৰপৰা ভিতৰত গৈ টেকেলি দুটাত চালে মাত্ৰ দুটা টেকেলি দুমুঠি কোমল চাউল আছে সেই দুমুঠি কোমল চাউলকে পাছদিনা টেকেলি পুথিভাগৰ ওচৰতে চঞ্জালে চঞ্জাই ক'লে যে গাহৰ মুখৰ পৰা গজেন্দ্ৰক যেনেকৈ ৰক্ষা কৰিছিলে আমাকো যেন সেই ভকতৰ মুখৰ পৰা ৰক্ষা কৰে সেইটো বুলি কৈ এই ককাক তাৰমানে দুটা ডাঙৰ ডাঙৰ পাচি দিলে আৰু দুমুঠি চাউল দিলে ক'লে যে আপুনি দৰিয়া বুলি এটা জান আছিলে সেই দৰিয়া জানটোতে দুটা পাচি ডুবাই দুটা দুমুঠি চাউল সোমাই তিয়াই দিব তাৰপৰা ককাই নি ভয়ে ভয়ে তিয়ালে আৰু দুপৰীয়া মানে চাইছেহি ৰাইজে খাবৰ সময়ত দুটা পাচি মানে দুপাচি হৈ আছে তাৰে এপাচি নি পেলাই ৰাইজক ভাগ কৰি দিলে দি পেলাই তেওঁ কান্দিলে
তারপর রাইজে ভাবিলে যে এওঁক আমাক কোমলচাউলখিনি খুৱাবলৈ পাই কান্দিছে, সেই ৰাইজে মানে অসন্তোষ কৰিলে যে আমি তোমাৰ কোমল চাউল নাখাওঁ। তেতিয়া ককাই ক'লে যে আমি হেৰি মই হেৰি কৈ আনন্দতহে কান্দিছোঁ, খুৱাবলৈ পাই কন্দা নাই। কি আনন্দ পাই কান্দি কান্দিছে সুধিলে, তেতিয়া ককাই সকলো ভাঙি পাতি ক'লে, ক'লেও যেনিবা ৰাইজে সেইবাৰ ৰাজহুৱা নামঘৰ নবনাই পুথি নামঘৰ বনালে। তেতিয়াৰ পৰা মানে আৰু গাঁৱৰ ৰাইজে কাৰোবাৰ অসুখ এটা হৈছে, কাৰোবাৰ কিবা এটা হৈছে, এই পুথিগুৰিতে চন্দ্ৰাহী এই তেখেতৰ পৰাই সকলো মহিমা পাই আছে। অসাধাৰণ অদ্বিতীয় অলৌকিক সত্তাৰে ভৰা এই খনিকৰ পুথি আজি যথেষ্ট মহিমা আছে, মান্যতা আছে, আৰু অসমৰ প্ৰত্যেকজনে এই মহিমাক বিশ্বাস কৰে। যি মনোবাঞ্ছা তেওঁলোকে মনোকামনা কৰে সকলোখিনি পূৰণ হয় বুলি। অবিশ্বাস্য বহুতো কথা আপুনি বিশ্বাস কৰিবলৈ বাধ্য হ'ব। খনিকৰ গাঁৱৰ নৰহৰি বৰুৱাৰ পত্নীক মানে এৰি যোৱা পুথিভাগে সপোন দেখুৱালে। পৰৱৰ্তী সময়ত ভক্তিভাৱেৰে খনিকৰ পুথিভাগ উদ্ধাৰ কৰি সকলোৱে চাকি বন্তি জ্বলাই সেৱা কৰিলে আৰু সকলো সেৱকীৰ মনোকামনা ঈশ্বৰে পূৰণ কৰিলে। পুথিভাগৰ বহুতো নীতি নিয়ম মানি সেৱকীয়ে সেৱা জনায়। গৰ্ব অহংকাৰ পৰিহাৰ কৰি সেৱা কৰিলেহে সেৱাৰ ফল ধৰে। শংকৰ গুৰুজনাই মাধৱক এদিন কৈছিল যে শুনিও মাধৱ মোৰ থাকিবাৰ থান, কীৰ্তন দশম মোৰ মূৰ্তিৰ সমান, ঘোষা নামে শাস্ত্ৰখনি তুমি ৰচিবা, ঘোষা ৰত্নাৱলীৰ মাজত তুমি থাকিবা। সেই শংকৰ গুৰুজনৰ কীৰ্তনৰ দশম আৰু মাধৱ পুৰুষৰ ঘোষাৰ ৰত্নাৱলী, এই চাৰি শাস্ত্ৰ, এই আমাৰ যি গুৰুজনে থৈ যোৱা শাস্ত্ৰ। এই মানৰ আক্ৰমণতে যেতিয়া মানে আমাৰ অসমখনৰ আক্ৰমণ কৰিছিল, তেওঁলোকে ধন সোণ ঐশ্বৰ্য বিভূতি হৰণ কৰি মানুহ দুনুহ তেওঁলোকে তেওঁলোকৰ প্ৰতাপত থাকিব নোৱাৰি বাহাৰে ভয়ে আমি পলাই গৈছিলে। সেই সময়তে এই পুথি দুভাগ ৰঙা কাপোৰে বন্ধা আছিলে, তেওঁলোকে সেই পুথি দুভাগত কি আছে নাজানিলে, কিন্তু লৈ গ'ল। সেই খনিকৰ নামে এতিয়া যি পুথিভাগৰ এতিয়া অসমত ব্যাপক হৈ আছে, সেই পুথিভাগ তাতে এৰি থৈ গৈছিলে। সেই পুথিভাগত নৰহৰি বৰুৱা নামৰ যিজন লোক আছিলে সেইজনৰ সহধৰ্মিনীক তেওঁ মানে সপোনত দেখুৱালে যে পুথিভাগ আনি আমাক এনেকুৱা অৱস্থা কৰিলে, গতিকে পুথিভাগ আনি তোমালোকে যদি আমাক আনি সন্তুষ্ট কৰিব পাৰা, তোমালোকৰ দুখ দুৰ্গতি অপায় মঙল সকলো দূৰ হ'ব। তেনেতে তেওঁ স্বামীগুৰুক সপোনত দেখি পেলাই ক'লে, সেইমতে আনি পুথি দুভাগ তেওঁ সংৰক্ষণ কৰি ৰাখি তেনেকৈয়ে তেওঁ চাকি বন্তি জ্বলাই ৰাখিলে। তেতিয়াৰ পৰা তেওঁলোকৰ ঘৰখনত নানা অথন্তৰ আছিলে, সেইখিনি দূৰ হ'ল। যি অভাৱ অনটন আছিলে সেইখিনিও দূৰ হ'ল। এনেকৈ ওচৰ চুবুৰীয়া সকলকো তেওঁ জনালে যে এই আমাৰ পুথি বিভাগৰ ওচৰত তুমি আহি পেলাই চাকি বন্তি দিবা, অনুষ্ঠান তোমালোকৰ বিপদ বিঘিনি অপায় মঙল আৰু প্ৰতিসন্ত যিসকলৰ ভৱিষ্যত মঙল হ'ব। তেনেকৈ কোৱাত তেওঁলোকৰ ওচৰ চুবুৰীয়াই আহি চাকি বন্তি দি সেই তেওঁক ত্ৰুটি তৰ্পণ কৰে, সেইমতে ফল পায়। সেইদৰে কৰোঁতে কৰোঁতে ইদিন সিদিনকৈ মানে গোটেই ওচৰ চুবুৰীয়াৰ পৰা গৈ অঞ্চলটোত পালে, অঞ্চলটোৰ পৰা গৈ গৈ এতিয়া অসমৰ ইমূৰৰ পৰা সিমূৰৰ পৰাই দুইছে বুলি ক'ব পাৰি। কাৰণ এই গুৱাহাটীলৈও তিনিবাৰ হ'ল আৰু এতিয়া মাৰ্ঘেৰিটা পৰ্যন্ত পুথিভাগ চলিছে। সেইমতে যি যেনেকৈ বাঞ্ছা কৰে তেনেকৈ ফল পাই আহিছে। মানুহৰ দিনৰ পৰা বৰ্তমানলৈকে খনিকৰ পুথি উদ্ধাৰৰ পৰা বৰ্তমান সকলোতে পদযাত্ৰালৈকে এক সম্পূৰ্ণ প্ৰতিবেদন আমি দেখুৱালোঁ। খনিকৰ পুথিৰ অপাৰ মহিমাই সকলোকে কৃপা কৰক, এয়াই আমাৰ ভক্তিভৰা প্ৰাৰ্থনা। আপুনি চাই আছে আসাম ফ্লাশ, ডিস্কভাৰ ডিভাইন।